নমস্কাৰ ৰাজ্যৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ মাজলৈ ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব। বন্ধুসকলে এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে ৰাজ্যবাসীৰ কাৰণে। এই মুহূৰ্তৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে সম্পূৰ্ণভাৱে এখিনি জানিব পাৰিব। বন্ধুসকল কেইবাটাও ভয়ংকৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। লগতে যদি আপোনালোকৰ বেংকৰ একাউণ্ট আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। পাঞ্জাৱ নেশ্যনেল বেংকত যিসকল মানুহৰ একাউণ্ট আছে তেওঁলোকৰ কাৰণে এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে। সবিশেষ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব। লগতে নন্দিতা হত্যাকাণ্ডক লৈ এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। বন্ধুসকল চৰকাৰলৈ ন্যায় বিচাৰি কাটৰ আহ্বান জনাইছে পিতৃ মাতৃয়ে। সবিশেষ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব। লগতে পিএম কিষাণ আঁচনিক লৈ এখন ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। যদি আপোনালোকে পিএম কিষাণ আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা আগতে লাভ কৰিছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। অকল আপোনালোকে পিএম কিষাণ আঁচনিৰ জৰিয়তে কেতিয়া পুনৰবাৰ টকা লাভ কৰিব সবিশেষ তথ্য আপোনালোকে এই ভিডিঅ'টোৰ মাধ্যমত জানিব পাৰিব। লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দিল্লীৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকক সম্পূৰ্ণভাৱে এখিনি জনাম, ভিডিঅ'টো চাই থাকিব। তো বলক আজিৰ আপোনাৰ যদি প্ৰেডিকশ্যনত কিবা নলেজ আছে তেনেহ'লে আপোনালোকে টাক্সালত প্ৰেডিকশ্যন গেম খেলি টকা উপাৰ্জন কৰিব পাৰিব। চিম্পলি ইয়াতে দেখিবলৈ পাইছে ক্লিক হিয়াৰ টু ইনষ্টল, ইয়াতে ক্লিক কৰি ইয়াতে অ'কে বাটনটোত ক্লিক কৰিব আৰু আপোনালোকে টাক্সাল এপ্লিকেশ্যনটো চিম্পলি ডাউনলোড কৰি লৈ ল'ব। ইয়াতে দেখিবলৈ পাইছে প্ৰেডিক্ট এণ্ড উইন। চিম্পলি ইয়াতে ফেচবুকেৰে লগ ইন কৰিব লাগিব। চিম্পলি কণ্টিনিউ অপশ্যনটোত ক্লিক কৰি আপোনালোকে ইয়াতে প্ৰেডিকশ্যন কৰি টকা ইনকাম কৰিব পাৰিব। তো বন্ধুসকল দেখিবলৈ পাইছে ইয়াতে প্লে নাও অপশ্যনটোত ক্লিক কৰি আপোনালোকে ইয়াতে মই 10টা কয়েন ইয়াতে দেখিবলৈ পাইছে 10 টকা লগাই দিছোঁ। ইয়াতে দেখিবলৈ পাইছে 8 নম্বৰত। চিম্পলি আপোনালোকে ইয়াতে 20টা কয়েন লাভ কৰিব যেতিয়া আপোনালোকে সাইন আপ কৰিব। লগতে ইয়াতে ক্লোজিং টাইমটো দেখিবলৈ পাইছে। এনেকৈ আপোনালোকে প্ৰেডিকশ্যন কৰি গেম খেলিব পাৰিব। প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে লেহেমীয়া নন্দিতা শইকীয়া হত্যাকাণ্ডৰ বিচাৰ প্ৰক্ৰিয়া চৰকাৰলৈ ন্যায় বিচাৰি কাটৰ আহ্বান পিতৃ মাতৃৰ। লেহেমীয়া নন্দিতা শইকীয়া হত্যাকাণ্ডৰ বিচাৰ প্ৰক্ৰিয়া চৰকাৰলৈ ন্যায় বিচাৰি কাটৰ আহ্বান পিতৃ মাতৃৰ। ধেমাজি চহৰৰ মাজমজিয়াৰ মৰিডল মহাবিদ্যালয়ৰ ছাত্ৰী নন্দিতা শইকীয়া হত্যাকাণ্ডৰ ন্যায় বিচাৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰক আহ্বান জনাইছে নন্দিতা শইকীয়াৰ পিতৃ মাতৃয়ে। আজিৰ আদালতত চলি থকা নন্দিতা শইকীয়া হত্যাকাণ্ডৰ বিচাৰ প্ৰক্ৰিয়া খৰতকীয়া কৰি দোষীক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ বাবে নন্দিতা শইকীয়াৰ দুৰ্ভগীয়া পিতৃ মাতৃয়ে চৰকাৰক কাটৰ আহ্বান জনাইছে। উল্লেখযোগ্য যে 21 আগষ্টত ধেমাজিৰ মাজমজিয়াৰ মৰিডল মহাবিদ্যালয়ৰ ছাত্ৰী নন্দিতা শইকীয়াক মহাবিদ্যালয়খনৰ গ্ৰন্থগাৰত কৰ্মৰত কৰ্মচাৰী ৰিণ্টু শৰ্মাই দাৰে গপিয়াই হত্যা কৰিছিল। ৰিণ্টু শৰ্মাৰ উক্ত আক্ৰমণত নন্দিতা শইকীয়াৰ মোমায়েক দেৱ দত্ত আৰু বান্ধৱী কাশ্মীৰী দত্ত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল। নন্দিতাৰ মৃত্যুৰ পাছত বিভিন্ন দল সংগঠনৰ প্ৰতিবাদৰ বাবে আৰক্ষীয়ে 36 দিনৰ অন্তত এখন 400 পৃষ্ঠাজোৰা চাৰ্জশ্বিট দাখিল কৰিছিল। পিনে অসম চৰকাৰ তৰফৰ পৰা ফাষ্ট ট্ৰেক আদালতত নন্দিতা শইকীয়া হত্যাকাণ্ডৰ বিচাৰ প্ৰক্ৰিয়া সম্পন্ন কৰি দোষীক উচিত শাস্তি প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছিল। চৰকাৰৰ প্ৰতিশ্ৰুতিৰ পাছতো কিন্তু বৰ্তমান সময়ত অতি লেহেমীয়া গতিৰে আগবাঢ়িছে নন্দিতা শইকীয়া হত্যাকাণ্ডৰ ন্যায় প্ৰক্ৰিয়া, যাৰ বাবে সুখী নহয় নন্দিতা। অকল ৰাজ্যৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ। পুনৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় হোষ্টেলৰ ছাত্ৰীৰ আত্মহত্যা সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য। ডিব্ৰুগড় বিশ্ববিদ্যালয়ত পুনৰ এগৰাকী ছাত্ৰীয়ে আত্মহত্যা কৰা ঘটনাই সমগ্ৰ বিশ্ববিদ্যালয়খনকে জোকাৰি গৈছে। মংগলবাৰে নিজৰ কোঠাত ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ হয়। আত্মহত্যা কৰা ছাত্ৰীগৰাকীৰ নাম হৈছে ৰঞ্জিতা ছেত্ৰী। লখিমপুৰ জিলাৰ বিপৰীয়াৰ বাসিন্দা ৰঞ্জিতা ছেত্ৰীয়ে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দৰ্শন বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰি আছিল। বিশ্ববিদ্যালয়খনৰ আইদেউ সন্দেহকৈ ছাত্ৰী নিবাসৰ নিজৰ কোঠাতে ছাত্ৰীগৰাকীয়ে আত্মহত্যা কৰা বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদিও বৰ্তমানলৈ আত্মহত্যাৰ প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই। ছাত্ৰী নিবাসখন আৰু বিশ্ববিদ্যালয়খনৰ অন্য ছাত্ৰ ছাত্ৰীসকলকৰ ঘটনাৰ সন্দৰ্ভত সোধা-পোছা কৰি আছে। ইপিনে আৰক্ষীয়ে ছাত্ৰীগৰাকীৰ মৃতদেহটো হোষ্টেলৰ পৰা উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰি গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা হিমন্ত বিশ্ব শৰ্মাৰ। নিশা পুনৰ সাক্ষাৎ কৰিব হিমন্ত বিশ্ব শৰ্মাই গৃহমন্ত্ৰী অমিত শ্বাহক। সীমান্ত কেন্দ্ৰিক সমস্যা সমাধানৰ বাবে মংগলবাৰে নতুন দিল্লীত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰে। বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত কয় যে গৃহমন্ত্ৰীৰ হোৱা বৈঠকত অসম আৰু অৰুণাচল প্ৰদেশৰ মাজত থকা সীমা কেন্দ্ৰিক সমস্যা সন্দৰ্ভত আলোচনা কৰা হৈছে। গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে হোৱা এই বৈঠকত অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু উপস্থিত থাকে। বুধবাৰে গুৱাহাটীত মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতেও সীমা বিবাদ সন্দৰ্ভত এখন বৈঠকত মিলিত হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে জানিবলৈ দিয়ে। উভতি হোৱাৰ পূৰ্বে মুখ্যমন্ত্ৰী শৰ্মাই আজি নিশা পুনৰ গৃহমন্ত্ৰী অমিত শ্বাহক সাক্ষাৎ কৰিব, য'ত অহা বছৰ অনুষ্ঠিত হ'বলগীয়া মণিপুৰ বিধানসভা নিৰ্বাচন সম্পৰ্কে আলোচনা কৰিব। ইফালে অসম চৰকাৰে ঋণ লোৱা সম্পৰ্কত চলি থকা বিতৰ্ক সন্দৰ্ভত সোধা প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে এখন চৰকাৰে 3.5% ঋণ ল'ব পাৰে আৰু আমি এই সীমা অতিক্ৰম কৰা নাই। পূৰ্বৰ চৰকাৰ সময়ত 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো আছে বেংকৰ গ্ৰাহকৰ কাৰণে। যদি আপোনালোকৰ পাঞ্জাৱ নেশ্যনেল বেংকত একাউণ্ট আছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব। পিএনবিৰ গ্ৰাহকৰ কাৰণে এখন ডাঙৰ গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে।
বন্ধুসকল পাঞ্জাব নেশ্যনেল বেংক চমুকৈ PNBত একাউণ্ট আছে নেকি আপোনাৰ সহজতে পাব পাৰে 8 লাখ টকাৰ সুবিধা পাঞ্জাব নেশ্যনেল বেংকত একাউণ্ট থাকিলে আপুনি পাব পাৰে বাম্পাৰ অফাৰ গ্ৰাহকৰ বাবে এই সুযোগ লৈ আহিছে দেশৰ অন্যতম বৃহৎ বেংকটোৱে ফালৰ পৰা গ্ৰাহকসকলক অতি সহজে দিয়া হৈছে 8 লাখ টকা যদি টকাৰ প্ৰয়োজন তেন্তে আপুনি ল'ব পাৰে এই সুবিধা জানক কিদৰে পাব এই সুবিধা আসলতে PNB অৰ্থাৎ পাঞ্জাব নেশ্যনেল বেংকৰ ফালৰ পৰা ইনষ্টা লোনৰ জৰিয়তে পোৱা যাব এই সুবিধা যদি আপুনি এই সুবিধা পাব বিচাৰে তেন্তে মোবাইল নম্বৰ আৰু আধাৰ নম্বৰ এণ্টাৰ কৰক তাৰ পাছত অতি সহজতে পাই যাব লোন বেংকৰ তৰফৰ পৰা টুইট কৰি জনোৱা হৈছে এই কথা যদি আপুনি এই সুবিধা ল'ব বিচাৰে তেন্তে মোবাইল নম্বৰ আৰু আধাৰ নম্বৰ এণ্টাৰ কৰক অতি সহজ পদ্ধতিৰে আপুনি কৰিব পাৰিব এই কাম অকল টুইটত উল্লেখ কৰা হৈছে যে এতিয়া বেংকৰ ঋণ লোৱা ইমানেই সহজ যিমান সহজ অনলাইনত খাদ্য অৰ্ডাৰ কৰা যদি কম সুদত পাৰ্চনেল লোন ল'ব বিচাৰে তেন্তে পাঞ্জাব নেশ্যনেল বেংকত লোনৰ আবেদন কৰিব পাৰে কোনে কোনে এই সুবিধা পাব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী ৰাজ্য চৰকাৰৰ কৰ্মচাৰী বা পাব্লিক চেক্টৰত যিসকল কাম কৰে তেওঁলোকে এই সুযোগটো পাব 1 মিনিটতে এই সুবিধা পোৱা যাব 24 ঘণ্টাত এই লোনৰ সুবিধা ল'ব পাৰিব এই সুবিধা অনুসৰি 8 লাখ টকা পৰ্যন্ত লোন পোৱা যাব বন্ধুসকল লোনৰ কোনো প্ৰচেছ বন্ধুসকল ৰাজ্যৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে অমিক্ৰণত প্ৰাণ গ'ল প্ৰথমগৰাকী আমেৰিকানৰ দেশখনৰ 73% সংক্ৰমণৰ কেছ অমিক্ৰণৰ কৰোনা ভাইৰাছৰ নতুন ভেৰিয়েণ্ট অমিক্ৰণত প্ৰাণ গ'ল প্ৰথমগৰাকী আমেৰিকানৰ কৰোনা ভাইৰাছৰ এই নতুন প্ৰকাৰে সম্প্ৰতি গোটেই বিশ্বক আৱৰি ধৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰত অমিক্ৰণৰ বাবে প্ৰথম ঘটনা পোহৰলৈ আহিছে টেক্সাছ প্ৰদেশৰ পৰা দেশখনৰ স্বাস্থ্য বিষয়ে এই তথ্য প্ৰকাশ কৰিছে বৰ্তমান আমেৰিকা যুক্তৰাষ্ট্ৰ কৰোনা দুৰ্যোগৰ সন্মুখীন হৈ আছে দেশখনত কৰোনা আক্ৰান্তৰ 73% কেছ অমিক্ৰণৰ হেৰিছ কাউন্টি পাব্লিক হেল্থৰ এক বিবৃতি অনুসৰি প্ৰায় 50 বছৰ বয়সৰ লোকজন ভেকচিন গ্ৰহণ কৰা নাছিল আৰু পূৰ্বতে তেওঁ কৰোনাৰ দ্বাৰা সংক্ৰমিত হৈছিল আমেৰিকা যুক্তৰাষ্ট্ৰত অমিক্ৰণ প্ৰকাৰৰ ফলত মৃত্যু হোৱা এয়া প্ৰথম ঘটনা বুলি CNN-ৰ প্ৰতিবেদনত প্ৰকাশ পাইছে স্বাস্থ্য বিভাগৰ মতে ভেকচিন নোলোৱা বাবে ব্যক্তিজনৰ বাবে মৃত্যুৰ বিপদাশংকা যথেষ্ট বেছি আছিল তদুপৰি তেওঁৰ স্বাস্থ্য বৰ বেছি ভাল নাছিল উল্লেখযোগ্য যে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিভিন্ন অংশত অমিক্ৰণ সম্প্ৰসাৰিত হৈছে ইয়াৰ ফলত আমেৰিকা যুক্তৰাষ্ট্ৰত কৰোনা ৰোগীৰ সংখ্যা অতি দ্ৰুতগতিত বৃদ্ধি পাইছে ৰাষ্ট্ৰপতি জো বাইডেনে বৰ্তমান লকডাউন আৰোপ কৰাৰ প্ৰক্ৰিয়াত নাই যোৱা সপ্তাহত দেশখনত অমিক্ৰণত আক্ৰান্ত হৈছে 6,50,000ৰো অধিক লোক নিয়ন্ত্ৰণ আৰু প্ৰতিবেদন কেন্দ্ৰৰ তথ্যই দেখুৱাইছে যে মাত্ৰ এসপ্তাহত অমিক্ৰণৰ সংক্ৰমণৰ ঘটনা প্ৰায় 6 লগতে ৰাজ্যৰ 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো আহিছে কৃষকসকলৰ কাৰণে বন্ধুসকল যদি আপোনালোকে PM কিষাণ আঁচনিৰ জৰিয়তে কেইবাটাও ইনষ্টলমেণ্টৰ টকা আগতে লাভ কৰিছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো এবাৰ মন দি চাব বন্ধুসকল সলনি হৈছে PM কিষাণ আঁচনিৰ নিয়ম লগতে আপোনালোকে কিমান তাৰিখে টকা লাভ কৰিব এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকে জানিব পাৰিব বন্ধুসকল ধন লাভৰ বাবে কি কৰিব লাগিব যদি আপোনালোকে PM কিষাণ আঁচনিৰ টকা লাভ কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এখন কাম কৰিব লাগিব ইয়াতে কোৱা হৈছে 25 ডিচেম্বৰতে একাউণ্টত সোমাব PM কিষাণ আঁচনিৰ ধন বন্ধুসকল 25 ডিচেম্বৰ তাৰিখে আপোনালোকৰ বেংক একাউণ্টত PM কিষাণ আঁচনিৰ টকা সোমাব কৃষকৰ একাউণ্টত ধন দিবলৈ সাজু হৈছে ৰাজ্য চৰকাৰ লগতে কেন্দ্ৰীয় চৰকাৰ সকলে EKYC কৰিলেহে আঁচনিৰ ধন লাভ কৰিব বন্ধুসকল যদি আপোনালোকে EKYC নকৰে তেনেহ'লে আপোনালোকে PM কিষাণ আঁচনিৰ জৰিয়তে এবাৰ 2000 কৈ টকা লাভ নকৰিব ইয়াৰ কাৰণে আপোনালোকে 25 ডিচেম্বৰ আগতে EKYC কমপ্লিট কৰিব লাগিব EKYC কৰিলেহে আপোনালোকে এবাৰ PM কিষাণ আঁচনিৰ জৰিয়তে টকা লাভ কৰিব আপোনালোকে EKYC কৰিব বিচাৰে তেনেহ'লে pmkisan.gov.in ত গৈ KYC অপচনত আপোনালোকে ক্লিক কৰি আপোনালোকে কৰিব পাৰিব বন্ধুসকল আপোনালোকে যদি EKYC এতিয়ালৈকে কৰা নাই তেনেহ'লে আপোনালোকে এতিয়াই আপোনালোকৰ যিখন আধাৰ কাৰ্ড আছে সেইটোৰে আপোনালোকে কৰিব পাৰিব